দৰাৰ বয়স 70 বছৰ, কইনাৰ বয়স 20 বছৰ। 70 বছৰীয়া বৃদ্ধৰ সৈতে 20 বছৰীয়া যুৱতীৰ প্ৰেম, প্ৰেমৰ পৰিণতি বিবাহ। বিয়াৰ 4 মাহৰ পিছত প্ৰেমত ঘূণে ধৰিলে। এইবাৰ 20 বছৰীয়া পত্নীক ঘৰৰ পৰা উলিয়াই পঠিয়ালে স্বামীয়ে। স্বামী আন কোনো নহয়, তেওঁ হ'ল ৰাজ্যৰ প্ৰতিষ্ঠিত পুঁজিপতি ৰাজেশ হিমচিংকা। এই আলোকচিত্ৰলৈ মন কৰক, এইজন হ'ল ৰাজ্যৰ বিশিষ্ট পুঁজিপতি ৰাজেশ হিমচিংকা। সমগ্ৰ অসম জুৰি ৰাজেশ হিমচিংকাৰ ব্যৱসায়ৰ সাম্ৰাজ্য আছে। হিমচিংকাৰ কাষত এয়া তেওঁৰ দ্বিতীয় পত্নী। পত্নীৰ বয়স মাত্ৰ 20 বছৰ। যোৱা 4 মাহ ধৰি এইগৰাকী যুৱতী পত্নী হিচাপে হিমচিংকাৰ সৈতে একেটা ঘৰতে আছিল যদিও চলিত সপ্তাহত হিমচিংকাই ঘৰৰ পৰা উলিয়াই দিছে এইগৰাকী পত্নীক। কৌশলৰে পত্নীক মাতৃগৃহলৈ প্ৰেৰণ কৰিছিল হিমচিংকাই। কেইদিনমানৰ পিছত পুনৰ ঘৰলৈ অনাৰ প্ৰতিশ্ৰুতি দিছিল পত্নীক। ইয়াৰ পিছৰে পৰা পত্নীৰ ফোন নধৰা হ'ল হিমচিংকাই। শুকুৰ দিনা ৰাতি কাজিয়া হ'ল, সি মোক মাৰিলে, হাত উঠাইছিল মোৰ ওপৰত। তাৰপিছত সেইদিনা ৰাতি মই তাৰ ঘৰতে থাকিলোঁ। নেক্সট দিনা মোৰ মাহঁত গ'ল, মই মাক ফোন কৰি মাতিলোঁ, অমুক তমুক সিমানে বেলেগ ছোৱালীৰ লগত তাৰ এনেকুৱা এনেকুৱা, মাহঁত ৰাতিপুৱা গ'ল। তাৰপিছত মই তাক ভালকৈ সুধিলোঁ, তুমি যদি মোৰ লগত থাকা কৈ দিয়া, আৰু যদি তুমি তাইকে ভাল পোৱা তাৰ লগত কি কৰা কৰিবা তুমি ভাবি কেনে কোৱা। সেইদিনাই মই তাক সুধিছিলোঁ। তেতিয়া মানে সি ক'লে কি যে মই মানে তোমাৰ লগতে থাকিম আৰু মই কেতিয়াও তাইক ফোন নকৰোঁ নেক্সট টাইমৰ পৰা। তাৰপিছত সি মোক ক'লে মই কালি বেংকক যাম কিবা অফিচৰ কামত। তেতিয়া মই তুমিও এসপ্তাহ তোমাৰ মোৰ মাক ক'লে লৈ যোৱা এসপ্তাহ, তাৰপিছত মই বেংককৰ পৰা আহি তাইক লৈ আহিম। মোৰ লগৰ ছোৱালীয়ে, মোৰ লগৰ ফ্ৰেণ্ডে মানে তাক ফোন কৰিলে, ক'লে যে মানে হেৰি আছে নেকি, মানে তাইক মই ফোন কৰি আছোঁ, তাই ফোনটো ৰিচিভ কৰা নাই। তেতিয়া মানে তেতিয়াই সি ক'লে যে তাইৰ লগত মোৰ একো ৰিলেশ্যন নাই, এতিয়া যি কৰিব কৰ্তে কৰিব, তাইৰ লগত মোৰ ডিভৰ্চ হৈছে। সেই কথাটো মই জানিবলৈ তাইৰ ঘৰত মানে পৰহি গৈছিলোঁ। কোন কোন গৈছিলা? মই আৰু মোৰ দাদা গৈছিলোঁ। কি হ'ল ঘৰটো, কোনটো ঘৰ, কোনটো ঘৰলৈ গৈছিলা? আমি আমচৈ মানে তাৰ তাতে টি গাৰ্ডেন আছে তাতে গৈছিলোঁ। গৈ কি হ'ল, লগ পালা তুমি তোমাৰ স্বামীক? নাই, ফাৰ্ষ্ট টাইমটো সি গেটত পুৰা লক কৰিটো দিছে, আমাক সোমাব দিয়া নাই। মোক এণ্ট্ৰি লাগে বুলি ক'লে, মই এণ্ট্ৰি দি পঠালোঁ, সি কৈছে কি আহিব নোৱাৰে। তাৰপিছত মই গেট পাৰ হৈ গ'লোঁ। তাৰপিছত 4খন গেট পাৰ হৈ যোৱাৰ পিছত সি তাৰ মানে তাৰ মানে লেবাৰক কৈছে আৰু নাই বুলি, সি নাই বুলি ক'ব দিছে। যেতিয়া সি নাই বুলি ক'ব দিলে তেতিয়া আৰু আমি পিছ ঘৰৰ পিছফালে দি গ'লোঁ, যাই বহিলোঁ। বহোঁতে তাৰপিছত মানে সি 3 ঘণ্টা ৰুমত দৰ্জা লক কৰি মানে শুই আছে। 3 ঘণ্টা বহিলোঁ, বহি মানে সি তাৰপিছত ওলাই আহিলে 3 ঘণ্টা পিছত। ওলাই অহাৰ পিছত তাৰপিছত মানে সি ডাঙৰ ডাঙৰ লেকচাৰ আৰু গালি চালি পাৰিছে, যি কৰিব কৰ্তে কৰিব, এতিয়া মানে মই আৰু তোমাৰ লগত নাথাকোঁ, অমুক তমুক বহুত আৰু। এইবাৰ এই ভিডিঅ'টোলৈ মন কৰক, বিভিন্ন নাৰীৰ সৈতে হিমচিংকাৰ সম্পৰ্কৰ ভিডিঅ'। এয়া এইবোৰ তথ্য লাভ কৰে দ্বিতীয় পত্নী। দ্বিতীয় পত্নীৰ উপস্থিতিত বিভিন্ন যুৱতীৰে হিমচিংকাৰ সম্পৰ্ক চলি আছিল। শেহতীয়াভাৱে হিমচিংকাই তৃতীয়গৰাকী যুৱতীক বিয়া পাতিব ওলাইছিল। ঘনে ঘনে পত্নীৰ উপস্থিতিত নতুন যুৱতীৰে কথা বতৰা। 17 বছৰ ধৰি প্ৰেম চলি আছিল এগৰাকীৰ সৈতে। প্ৰেমিকাৰ স্বামীৰ শেহতীয়াভাৱে মৃত্যু হৈছিল। সেয়েহে 17 বছৰীয়া বিধৱা প্ৰেমিকাক বিয়া পাতিবলৈ মন মেলিছিল হিমচিংকাই। এই অভিযোগ দ্বিতীয় পত্নীৰ। গম পালোঁ তাইৰ মানে যিজনী ছোৱালীক তেওঁ ভাল পায় সেইজনী ছোৱালী মানে এতিয়া স্বামী ঢুকাইছে। তাই কৈছে যে তাই মই গম পোৱা মতে তাই কৈছে এতিয়া তাইক ডিভৰ্চ কৰা, মই আপোনাৰ লগত বিয়া হ'ম, সেইকাৰণে মানে সি মোক এতিয়া মানে ডিভৰ্চ কৰিব বিচাৰিছে। সেই ছোৱালীজনী মানে যিজনী ছোৱালীৰ লগত প্ৰেম চলি আছিল ৰাজেশ মচিঙাৰ, কিমান বছৰ ধৰি চলি আছিল? আজি 17 বছৰৰ পৰা বুলি শুনা পাইছোঁ, সি নিজেই কৈছিল মোক। এতিয়া ছোৱালীজনী, সেই ছোৱালীজনী বিয়া হোৱা হয় নেকি? অঁ, সেই ছোৱালীজনী বিয়া হোৱা হয়। তাই ক'ত থাকে? তাই দিল্লীত থাকে। এতিয়া কি হ'ল, তাই মানে তাইৰ হাজবেণ্ড ঢুকালে বুলি গম পোৱাৰ পিছত আৰু মোবাইলত কি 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 দেখা পাইছিল আপুনি, মানে ৰাজেশ হিমচিংকাৰ মোবাইলত কি দেখা পাইছিল? মই ৰাজেশ হিমচিংকাৰ মোবাইলত মানে তাইক ফোন কৰি থকা ডাইল নাম্বাৰ চব দেখা পাইছোঁ, বেলেগ এনে ফটো চটো মই ক'তো দেখা নাই। আৰু মই সি দিল্লী গৈছিল মাজতে, যাই তাইৰ লগত থকা মানে গেষ্ট হাউচত থকা বুলি শুনিছোঁ। দ্বিতীয় পত্নীয়ে অভিযোগ কৰা মতে প্ৰথম লগ পোৱাৰ পিছতেই ৰাজেশ হিমচিংকাই প্ৰেমত পৰিছে বুলি দাবী কৰিছিল। সেই সূত্ৰে যুৱতীগৰাকীক বিয়াৰ প্ৰস্তাৱ দিছিল।
লগতে সকলো সা সম্পত্তি দিয়াৰ প্ৰতিশ্ৰুতি দিছিল। মাত্ৰ বিশ বছৰ বয়স তেওঁৰ 70-70 বছৰ অধিক মানে সেই মানুহজনৰ লগত কেনেকৈ প্ৰেম হ'ল বা কেনেকৈ বিয়া হোৱাৰ প্ৰশ্ন আহিলে? সি মানে ফাৰ্ষ্ট টাইমত মোক ক'লে কি যে তোমাক মই বিয়া কৰাম। তেতিয়া মোৰ লগৰ ছোৱালী এজনী ক'ত লগ পাইছিলে? তাক তাক লগ পাইছিলোঁ মই তাজত লগ পালোঁ। মোৰ লগৰ ছোৱালী এজনী ভিডিঅ'ৰ কাৰণে মানে সি মানে কিবা কথা পাতি আছিলে, তাই মোক লৈ গ'ল, মই তাইৰ লগত লগ পালোঁ। তাৰপিছত সি মোৰ ফোন নম্বৰ ল'লে, সি মোক ফোন কৰি থাকে সদায়, সেই একেটা কথাই কৈ থাকে, সেইটো ৰিপিট মানে বিয়া কৰাম, বিয়া তোমাক বিয়া পাতিম, অমুক তমুক। পিছত সি মোক লগ কৰিবও মাতিলে, তাক লগ কৰোঁ, তাতে মই মাজে মাজে লগ কৰিব যাওঁ। তেতিয়া সি কয় মই বহুত অকলশৰীয়া মানুহ, মোক বহুত মানে লোভ দেখালে, তোমাক মই মানে তুমি তোমাৰ আধা চব প্ৰপাৰ্টি তুমি পাবা, তুমি মানে চব তোমাৰে হ'ব, মোৰ সাথ দিয়া, তুমি মোক সাথ দিব এজনী মানুহ লাগে। তেতিয়া মানে মোৰ তাৰ কাৰণে এটা ভালপোৱা মানে ফিলিংছ আহি গ'ল। তেতিয়া মানে মই তাৰ লগত সেই বিয়াটো পাতি ল'লোঁ। কিবা আ অলংকাৰ, ডায়মণ্ড, সোণ, হীৰা, এনেকুৱা কিবা গিফ্ট দিছিল তোমাৰ হাজবেণ্ডে? অঁ, মোক বিয়াত মানে এডাল হাৰ দিছিলে সোণৰ। তাৰপিছত সি মই ৰাখি দিলোঁ, সেইটো বাহিৰতে ৰাখি দিছিলোঁ, সি আৰু নীল লকাৰত মানে ভৰাই থৈ দিছে। সেইডালো লৈ গ'ল, যিডাল দি কাণত পিন্ধাইছিল, কেতিয়া লৈ গ'ল সেইটো? কেতিয়া সি বাহিৰত থৈ দিওঁতে কেতিয়া সি লৈ গৈ কিনে মানে ভিতৰত ৰাখি দিছে মই গম নাপাওঁ। তাৰপিছত সি মোক এবাৰ ঘৰত আহোঁতে 25,000 টকা দিলে, তাৰপিছত এবাৰ 10,000 টকা দিছে। মানে কোৰ ঘৰলৈ আহোঁতে চাংচাৰীত মানে মোৰ মাৰ ঘৰত আহোঁতে সি মোক 10,000 এবাৰ, এবাৰ 25,000, তাৰমানে 35,000 টকাৰ 4 মাহত বিয়া সম্পূৰ্ণ হৈ গ'ল। অঁ, আৰু তাৰপিছত যেতিয়া তাৰ মন ভৰি গ'ল তেতিয়া সি মোক এৰি দিম বুলি কৈছে। মাকৰ ঘৰৰ পৰা হিমত সিংকাৰ কাষলৈ যোৱা পত্নীক দুৰ্ব্যৱহাৰ, গেটৰ দুৱাৰ খুলি নিদিলে হিমত সিংকাই, আৰক্ষী থানাত দুয়োপক্ষৰ গোচৰ ৰুজু, সমগ্ৰ বিষয়টো লৈ এটা বিতৰ্কৰ সৃষ্টি হৈছে। প্ৰাপ্ত তথ্যমতে ৰাজেশ হিমত সিংকাই গোচৰটো নিষ্পত্তি কৰিব বিচাৰিছিল, কিন্তু দ্বিতীয় পত্নীক স্বীকৃতি দিব বিচৰা নাই। দ্বিতীয় পত্নীৰ সৈতে আদালতত বিবাহ সম্পন্ন হৈছিল বুলি অধিবক্তাৰ জৰিয়তে কাগজ পত্ৰ দেখুওৱা হৈছিল যদিও সেই কাগজ এতিয়া ভুৱা প্ৰমাণিত হৈছে। আমাৰ বিয়াখন হেৰি সিহঁতৰ ঘৰতে হৈছিল, সি মোক কৈছিল যে কোনখন ঘৰত, আমচৈ আমচৈত হৈছিল, টি গাৰ্ডেনত। হোমপুৰি পেলাই বিয়া হৈছিল, কেনেকৈ হৈছিল? হোমপুৰি বিয়া হোৱা নাই, আমাৰ কোৰ্ট মেৰেজ, সি ৰেজিষ্টাৰ মেৰেজ বুলি কৈ কেনে মোক মানে নটাৰী মেৰেজ কৰিছে। আচলতে ৰেজিষ্টাৰ মেৰেজ নহয়, নটাৰী মেৰেজ। নটাৰী মেৰেজ, অঁ। এইটো নটাৰী মেৰেজ বুলি আপুনি কেতিয়া গম পালে? মই এইটো আজি এসপ্তাহমান আগত গম পালোঁ, যেতিয়া মানে মোৰ কাগজখিনি বেলেগে চালে তেতিয়া মানে ক'লে এইটো তোমাৰ ৰেজিষ্টাৰ মেৰেজ নহয়, এইটো মানে নটাৰী মেৰেজ হয়। আৰু তাৰ উকিলজনে ইমান মিছা মাতি আছিল ইমান দিনৰ পৰা, সিও কৈ আছিল যে এইটো নটাৰী মেৰেজ হয়, মানে হেৰি ৰেজিষ্টাৰ মেৰেজ, অঁ ৰেজিষ্টাৰ মেৰেজ বুলি কৈ আছিল। আৰু কৈ আৰু মই সিহঁতক সুধি আছোঁ, মোক চাৰ্টিফিকেটখন কেতিয়া ওলাই দিবা, সিহঁতে দিব নোৱাৰে, কৈছে মোৰ লগতেই আছে, মোৰ লগতেই আছে, উকিলজনে এনেকৈ কয়, কিন্তু মই তোমাক দিয়া নাই, দিম বুলি কৈছে কিন্তু এসপ্তাহ, আজি দিম, কালি দিম, কালি দিম, দিম বুলি কৈ সি নিদিয়ে মানে। উল্লেখযোগ্য যে বিভিন্ন যৌন কেলেংকাৰীত জড়িত ৰাজেশ হিমত সিংকাক এতিয়াও অসম আৰক্ষীয়ে নিৰাপত্তা বাহিনী প্ৰদান কৰি আহিছে। ইয়াৰ পূৰ্বে আমচৈস্থিত বাংলোৰ পৰা কেইবাগৰাকী যুৱতীসহ ৰাজেশ হিমত সিংকাক আটক কৰিছিল আৰক্ষীয়ে। ব্যুৰো ৰিপৰ্ট, DY365।